2022 23 বৰ্ষৰ জিএনএমৰ কাউন্সিলিংৰ নতুন নোটিচ প্ৰকাশ কৰিছে। কাউন্সিলিং ফৰ ছিলেকশ্যন অফ কেণ্ডিডেটছ ফৰ এডমিশ্যন ইন টু ফাৰ্ষ্ট ইয়াৰ জিএনএম ট্ৰেইনিং কোৰ্চ। কাউন্সিলিং হ'ব আপোনালোকৰ 9 তাৰিখ, মাৰ্চৰ 9 তাৰিখে কাউন্সিলিং হ'ব 2023ৰ। কাউন্সিলিঙৰ 9 তাৰিখে মাতিছে আপোনালোকৰ যিসকলে 1-4 ভিতৰত ৰেংক পাইছে সকলোকে কাউন্সিলিঙত মাতিছে। নেক্সট মাতিছে আপোনালোকৰ 10 তাৰিখে মাতিছে যিসকলে 4-5 ভিতৰত পাইছে, আৰু যিসকল OBC MOBC কেণ্ডিডেটে 501-1222 আছে তেওঁলোকেও সেইদিনা যাব লাগিব। ইয়াৰ উপৰি 11 তাৰিখে মাতিছে ST কেটেগৰীৰ যিসকলে 501-2109 ৰেংকৰ ভিতৰত আছে তেওঁলোক STPৰ 501-1899, EWSৰ 501-1072, ST হিল 501-1901 মেৰিট নাম্বাৰৰ ভিতৰত, অৰ্থাৎ মেৰিট লিষ্টত যিমান নাম্বাৰ পাইছে সেই নাম্বাৰৰ ভিতৰত আপোনালোক যাব লাগিব। আপোনালোকে যাব লাগিব। ভেনু হৈছে নিউ অডিটৰিয়াম হল GMCH। GMCHৰ নতুনকৈ যিটো অডিটৰিয়াম হল হৈছে তালৈ যাব লাগিব 9:30 পোৱাকৈ আপোনালোকে যাব লাগিব। টোটেল ছিট উল্লেখ আছে 820টা। আপোনালোকে সেইদিনা যিবোৰক যেনেদৰে মাতিছে তেনেদৰে যাব, আৰু আপোনালোকে নিজৰ অৰিজিনেল ডকুমেণ্টবোৰ লগত লৈ যাব, লগতে একপি ফটোষ্টেট কৰিও লৈ যাব। ধন্যবাদ।